অম্বু শব্দটোৰ মেইন অৰ্থ হৈছে পানী আৰু বাচি মানে হৈছে পানীৰে সূচনা কৰা বা পানী ভৰ্তি হৈ যোৱা যাতে এই পৃথিৱীখন শস্য খেতি কৰিবৰ কাৰণে উপযোগী হৈ উঠে অৰ্থাৎ অম্বু মানে পানী আৰু বাচি মানে সূচনা কৰা অৰ্থাৎ পানীৰে গোটেই বস্তুটো ভৰপূৰ কৰি লোৱা যাতে কৃষি মানে বাৰিষাৰ খেতি কৰিবৰ কাৰণে যাতে পৃথিৱীখন প্ৰাকৃতিকভাৱে যাতে আপোনাৰ মানে ফিট যজ্ঞ হৈ উঠে মানে গতিকে অম্বুবাচীৰ যুগ যুগ ধৰি সেই পৰম্পৰা সেই ধৰ্মীয় ৰীতি নীতিৰে এই অম্বুবাচী মেলা উদযাপন কৰা হয় আৰু সাত সাত লগাটো কিহৰ কেনেকুৱা হয় একচুৱেলি মানে কি হয় সাত মানে সাতদিন তাৰমানে হয় সাত লগাটো এনেকুৱা যে জেঠ মাহৰ শেষৰ তিনিদিন জেঠ আৰু আহাৰৰ মাজৰ সংক্ৰান্তি এদিন আৰু আহাৰৰ প্ৰথম তিনিদিন মই আকৌ এবাৰ কৈছো জেঠ মাহৰ শেষৰ তিনিদিন সংক্ৰান্তিৰ সংক্ৰান্তিৰ দিনটো আৰু আহাৰৰ প্ৰথম তিনিদিন ট'টেল সাতদিন হ'লে নাই এই সাতদিনক সাত লগা বুলি কয় একচুৱেলি সাত লগা বস্তুটো এনেকুৱা যেতিয়া উত্তৰ গোলাৰ্ধ যেতিয়া গ্ৰীষ্মকালৰ আগমন ঘটে তেতিয়া লাহে লাহে গৰমটো বৃদ্ধি হয় আৰু একৈশ জুনৰ দিনা মানে পৃথিৱীৰ সূৰ্যটোৰ ৰেটো তাৰমানে ৰশ্মিটো একদম লম্বভাৱে পৰে যেতিয়া ডাইৰেক্টলি লম্বভাৱে পৰে তেতিয়া তাৰমানে খুব বেছি জলীয় বাষ্্পবিলাক মানে গৰমত ভাৱ হয় আৰু তেতিয়া পানীৰ সূচনা হয় ত' তেতিয়া আপোনাৰ বৰষুণটো আৰম্ভ হয় ত' একৈশ জুনটো পৃথিৱীৰ গোটেই এটা দিনৰ ভিতৰতে আটাইতকৈ দীঘলীয়া দিনটো হৈছে একৈছ জুন একৈছ দিনত সূৰ্য একদম লম্বভাৱে পৃথিৱীত পৰে আৰু যিটোৰ কাৰণে পানীবিলাক ভাপ হয় যিটোৰ কাৰণে বৰষুণৰ জলীয় বস্পৰ পৰা বৰষুণৰ সূচনা হয় সেইটো হৈছে চাইণ্টিফিক কেলকুলেশ্যন ছেকেণ্ড কথাটো হ'লগৈ এই যিটো অম্বুবাচী মেলাৰ পিৰিয়ডটো সময়টো এই সময়টোত মানুহে ৰন্ধা বঢ়া বস্তু নাখায় আৰু খেতিৰ বস্তু নাখায় কিয় নাখায় যেতিয়া কণ্টিনিউৱাছ হাত লাগে হাত লগা মানে সাতদিন এই সাতদিনত গৰম দিনত যেতিয়া খুব বেছি বৰষুণ হয় বৰষুণ হ'লে কি হয় মাটিৰ তলৰ কিছুমান ৰাসায়নিক পদাৰ্থ মানে কেমিকেল কিছুমান এনেকুৱাকে বৰষুণ দিওঁতে ওপৰলৈকে আহে আহিলে আমাৰ লাও তাও এইবিলাক লাও তাও ৰঙালাও চঙালাও এইবিলাকত খেতি খেতিবিলাকত তাৰমানে চব পানীৰে বুৰ গ'লে তাতে এইবিলাকত সোমাই যায় এই ৰাসায়নিক ক্ৰিয়াবিলাকে খোৱা বস্তু যেতিয়া সোমায় তেতিয়া সেই বস্তুবিলাক খালে আমাৰ কিডনিৰ কাৰণে বেয়া পেটৰ কাৰণে বেয়া সেইটো কাৰণে তেতিয়াৰ দিনত ঋষি মুনিবিলাকে কৈছিলে বৰষুণ হয় পানীটো যেতিয়া ওপৰলৈ মাটিৰ তলৰ ৰাসায়নিক ক্ৰিয়াত কেমিকেল বিলাক উপাদান থাকে ৰাসায়নিক সেইবিলাক মানে মাটিৰ তললৈকে আহে ওপৰলৈকে আহে চৰি ওপৰলৈকে অহা কাৰণে খেতি বাতিবিলাক বেয়া হৈ যায় সেইকাৰণে সেইকেইটা দিনৰ শস্যবিলাক খাব নাপায় সেইকাৰণে ৰন্ধা বঢ়াটো কৰিব নিদিয়ে আৰু জুই ধৰিব নালাগে বুলি কয় গ্ৰীষ্মকালত উত্তৰ গোলাঘাটত যেতিয়া গ্ৰীষ্মৰ গৰম দিনৰ একৈশ জুনত সূৰ্য লম্বভাৱে পৰে আৰু একৈশ জুনটো আটাইতকৈ বেছি দীঘল দিন খুব বেছি গৰমৰ কাৰণে জলীয় গছ পৰে যিটো কাৰণে বৰষুণৰ সূচনা হয় আৰু এই সময়খিনিৰ পৰাই মানে আমাৰ বাৰিষাৰ খেতি বাতিৰ কাৰণে মানে প্ৰকৃতিয়ে প্ৰাকৃতিক ভাৱে মানুহখিনিক জীৱকুলক জীয়াই থকাৰ কাৰণে খেতি কৰিবৰ কাৰণে প্ৰস্তুত কৰি দিয়ে মাটিবিলাক কোমল হয় শস্য চামলা হবৰ কাৰণে এইটো প্ৰকৃতি কৰে ত' এইটো হৈছে চাইণ্টিফিক কথা কিন্তু আমাৰ সংস্কৃত শব্দ হৈছে অম্বু মানে পানী আৰু বাচি মানে শস্য চামলা খেতি কৰিবলৈ উপযোগী কৰি প্ৰস্তুত কৰি লোৱা এইটোৱে হৈছে অম্বুবাচীৰ সাধাৰণ ফৰ্মুলা এতিয়া কথাটো হলগে অম্বুবাচীটো কিয় এইখিনি সময়ত লাগে এই কথাটো হ'লগে এই পৃথিৱীখনৰ যেতিয়া মিথুন ৰাখিত যেতিয়া সূৰ্য আৰ্দ্ৰা নক্ষত্ৰত সোমায় অৰ্থাৎ খুব সহজভাৱে ক'বলৈ হ'লে আহাৰ মাহ অৰ্থাৎ মিথুন ৰাখি পৰে একেটাই বস্তু আহাৰ মাহটো মিথুন ৰাখিতে পৰে আধাৰ আহাৰ মাহত আৰ্ত্ৰ এটা আছে আদ্ৰা নক্ষত্ৰ যেতিয়া প্ৰথম পদত যেতিয়া আপোনাৰ ৰবি সোমায় তেতিয়া অম্বুবাচী আৰম্ভ হয় অৰ্থাৎ প্ৰবৃত্তি হয় আৰু যেতিয়া আদ্ৰা নক্ষত্ৰৰ পৰা ওলাই যায় তেতিয়া নিবৃত্তি হয় ভেৰি চিম্পুল মানে আপোনাৰ ৰবিটো আৰ্দ্ৰা নক্ষত্ৰত যেতিয়া আহাৰ মাহত সোমায় তেতিয়া মানে আপোনাৰ অম্বুবাচী আৰম্ভ হয় আৰু আৰ্দ্ৰা নক্ষত্ৰৰ পৰা যেতিয়া ওলাই যায় তেন্তে নিবৃত্তি হয় ত' এইটোৱেই হৈছে অম্বুবাচীৰ ফৰ্মুলা ছেকেণ্ড কথাটো হৈছে কি এইখিনি সময়ত খুব বেছি পৃথিৱীখন গৰম হয় যিটোৰ কাৰণে খুব বেছি বৰষুণ হয় আৰু যিটোৰ কাৰণে আপোনাৰ মানে এই কেমিকেল জাতীয় বস্তু আজিতো আমি সাৰ মৰা বস্তুৱেই খাই আছোঁ কিন্তু আগৰ দিনত মানে সাৰ মৰা বস্তু তিনিদিনৰ কাৰণে খোৱাটো অপৰাধ আছিলে কাৰণ পেট আৰু কিডনীয়ে এই বস্তুটোৰ বোজা বহন কৰিব লাগে সেইটো কাৰণে আগৰ দিনত এই সাতটা দিনত নৰ্মেলি নাখাইছিল আৰু স্পেচিয়েলি এই সাত লগাৰ পৰাই নাখাইছিল কিন্তু তথাপিও দেৱীৰ যিদিনাৰ পৰা ৰজচৰা হয় অৰ্থাৎ মাহেকীয়া হয় দেৱীৰ বছৰৰ তিনিটা দিন মাহকীয়া হয় বুলি কয় আৰু তেতিয়াই হয় যেতিয়া মিথুন ৰাখি অৰ্থাৎ আহাৰ মাহৰ আৰ্দ্ৰা নক্ষত্ৰৰ প্ৰথম পদ আহে তেতিয়া দেৱীৰ মাহেকীয়া আৰম্ভ হয় আৰু এই ৰজলাটো তিনিদিন থাকে এইকেইটা দিন দেৱীয়ে কাকো দৰ্শন নকৰে যে তেতিয়া ঋতুময় হয় সেইকাৰণে দেৱী ৰেষ্টত থাকে আৰু প্ৰাকৃতিকভাৱেও মডাৰ্ণ ছাইন্সেও কৈছে যেতিয়া মাইকীমানৰ মাহেকীয়া হয় তেতিয়া খুব বেছি কষ্ট আৰু হাৰ্ড লেবাৰ কৰিব নালাগে ৰেষ্টত থাকিব লাগে ইউটেৰাছক ৰেষ্ট দিব লাগে এইটো মডাৰ্ণ ছাইন্সে কৈ আছে তো গতিকে দেৱীয়ে আমাক সাধাৰণ জনগণক আমাক বুজাইছে যে মাইকী মানুহে মাহেকীয়া হলে এই তিনিটা দিন ড্ৰগ পৰিব কৰিব লাগে মায়ে মাহে এইটো বস্তু তেওঁ নিজৰ কাৰণেই ভাল আৰু খুব হেভি খাম চাম দৌৰা দৌৰি কৰা বাল্টি ডঙা হাৰ্ড লেবাৰ কৰিব নালাগে তেতিয়া হলে ইউট্ৰেছত জোৰ পৰে যিটো কাৰণে বায়লজিকেল প্ৰব্লেম হয় অৰ্থাৎ নেকি যে প্ৰকৃতিক সন্মান দিয়াৰ বাবে ধৰিত্ৰীক সন্মান দিয়াৰ বাবে এনেকুৱা ধৰণৰ এটা উৎসৱ পালন কৰি আছে সন্মান নহয় এইটো প্ৰকৃতিৰ ভাৱে প্ৰাকৃতিক ভাৱেই এই বস্তুটোৱে আমাক নাৰী সমাজক বুজাইছে যে মই দেৱী হৈও মই তিনিটা দিন চব কাম বন্ধ কৰি মই দৰ্জা বন্ধ কৰি ভিতৰত থাকো নৰ্থ ইষ্টৰ আটাইতকে গৌৰৱৰ চিন হৈছে কামাখ্যা আপোনাৰ ট'টেল বাৱন্নখন পীঠ আছে এই বাৱন্নখন পীঠৰ ভিতৰত কামাখ্যা হৈছে এক নম্বৰ পীঠত পৰে যিমানে হিমালয় বা যোনে য'ত বদ্ৰীনাথ কেদাৰনাথ অমৰনাথ য'তেই যিমান তন্ত্ৰ সাধনা নকৰক কিয় এই তিনিটা দিনত যদি দেৱীৰ তাতে আহি যদি মূৰ থৈ সেৱা নকৰে আৰু দেৱীৰ নিবৃত্তি হোৱাৰ পিছত যদি দৰ্শন নকৰে তেওঁলোকে তন্ত্ৰবিদ্যাৰ ফলেই নাপায় অৰ্থাৎ পাৰ্বতীৰ যেতিয়া মৃত্যু হয় তেতিয়া দেৱীৰ এই জনীৰ অংশখিনি আপোনাৰ কামাখ্যা নীলাচল পাহাৰত পৰিছিল এই তিনিটা দিন ইমান পবিত্ৰ হৈ থাকে আৰু পজিটিভ এনাৰ্জী ফৰ্ম হৈ থাকে যে এইখিনি সময়ত কামাখ্যাত ভৰি পৰাটোৱে মংগলৰ চিন অৰ্থাৎ আপোনালোকে যদি কামাখ্যাৰ যদি এটা বালি মাহিতো শক্তি নিহিত হৈ থাকে সেইকাৰণে তান্ত্ৰিকবিলাকে গোটেই বছৰ পূজা পাঠ কৰিলেও তন্ত্ৰ সাধনা কৰিলেও তেওঁলোকে যদি দেৱীক এই তিনিটা দিন যদি দেৱীক দৰ্শনৰ কাৰণে অপেক্ষা কৰি নিবৃত্তিৰ সময়ত দৰ্শন নহয়

এটা এটা বালি মাহিতো শক্তি নিহিত হৈ থাকে ইমান বেছি পবিত্ৰ হৈ থাকে যে আপোনালোকৰ কিবা সৌভাগ্য থাকিলেহে কামাখ্যাত ভৰি পৰিব কাৰণ ইমান ভৰি পৰিলে ফিফটি পাৰ্চেণ্ট ৰিষ্ট কাট যায় আৰু যদি মূৰটো যদি তাতে কামাখ্যাত লগাই মাটিত লগাই সেৱা কৰিব পাৰে তেতিয়াও মনৰ আশা পূৰ্ণ হয়